কবিতাৰ শিৰোনাম সপোনৰ পদূলিত জোঁৱাকৰ পখিলা। কথা ঋষিৰাজ ভাৰ্গৱ আৰু আবৃত্তিত জয়প্ৰতিম শইকীয়া আৰু ধনজিতা বৰুৱা। গাঁৱৰ আঁৰৰ মিচিকীয়া হাঁহিটিত সপোনৰ প্ৰতিটোপাল বৰষুণ মোৰ সেউজলৈ বোৱাই আনিছে। ৰ'দৰ বৰষত লাজকে পখিলাজনী শৰতৰ সুকোমল সান্নিধ্যত নিয়ৰৰ নিজানত সানি বকুলৰ তলত শুই পৰিছে। তোমাৰ কাজলখনা দুচকুৰ চাৱনিয়ে মোৰ মনৰ আকাশত প্ৰেমৰ অজুত পখিলা মেলি দিছে। হঠাতে ক'ৰবাৰ পৰা ভাহি অহা এটা শব্দই সকলো খেলিমেলি কৰি দিলে। চাল্লা, কোন এই মিঠা সময়খিনি নষ্ট কৰিলে? মোবাইলটো হাতত লৈ দেখো, মোৰ সপোন প্ৰিয়াজনীৰ ফোন। হেল্ল' কেনে আছা? আছো দিয়া। অমানিশাৰ খহটা বুকুত তেজৰ চিকৰা বুটলি। ইছ, বেছি লেকচাৰ দিব নালাগে। ঘৰত গৈ সোমাৰে পৰা পৃথিৱীৰ সকলো খবৰটো পাহৰিয়ে গ'লা। নহয় অ', মাৰ অসুখ, ভাইটিৰো পৰীক্ষা, এইবোৰতেই ব্যস্ত। অ', তাৰমানে মই ব্যস্ততা বন্ধ কৰিলোঁ। ছোৱালীবোৰৰ এইটোৱে সমস্যা, লগাতকৈ বেছিয়ে বুজে। হ'ব হ'ব, নালাগে দিয়া, ফোন কৰিব। আইও দেহি, হ'লনে আজিলে? নামাতিবা। চৰি, ধেমালিহে কৰিছিলোঁ, আৰু নকওঁ দিয়া প্লিজ। হ'ব দিয়া। ঐ, আজি কলেজৰ পাৰ্কলৈ আহিবাচোন, আবেলি অলপ ফুৰি আহিম। হ'ব দিয়া। চুলি ষ্টাইল কৰি নতুন শ্বাৰ্ট পিন্ধি ওলাই আহিলোঁ মোৰ সপোন প্ৰিয়াজনীৰ কাষলৈ। দুই লগ হ'লোঁ, কথা বতৰাত মচগুল একদম। তাইৰ প্ৰতিটো হাঁহি বুকুৰ পথাৰত অজুৰ আবেগৰ বীজ ৰুই দিছে। সময়ৰ নাটনি দুয়ো দুয়োকে বিদায় দিলোঁ। সন্ধিয়া আহি ঘৰ পালোঁ। ৰাতিৰ নিজানতাত জোনৰ বাটত যেন তোমাকেই দেখা পালোঁ। আগৰ দৰে ৰাতিপুৱা, সদায় অহাৰ দৰে সেইদিনা কিন্তু ফোন অহা নাছিল। খঙে যেন শেষ সীমা অতিক্ৰম কৰিছিল। অধৈৰ্য হৈ মোবাইলটো হাতত ৰৈ ৰৈ তাইলৈ ফোনেই লগাই দিলোঁ। নাই, ফোন লগা নাছিল, কেৱল বাৰে বাৰে কাটিহে গৈছিল। নিজে বাইকখন লৈ তাই ঘৰলৈ বুলি ওলাই আহিল। ৰাতিপুৱা আকাশখন কলীয়া ডাৱৰে হঠাতে চানি ধৰিছিল। এখন বগা চাদৰে ঢাকি দিছিল আমাৰ আবেগবোৰ। ধুৱাই নিলে নিয়তি মোৰ সপোনবোৰক। কিন্তু কিন্তু কিয় কিয় মোক তোমাৰ লগতে লৈ নগলা? এতিয়া কেনেকৈ মই সাৱতিম প্ৰেমৰ অজুন পখিলাবোৰ? দুচকুৰ পৰা মাথো সৰি পৰিছে মোৰ বেদনাৰ ঠিকনাবোৰ। সাৰ পালোঁ এটা বিকট লাখুটিৰ কোবত। ঐ ঐ, উঠ, ইয়াক খাই লওঁ। পাগলখানৰ চকীদাৰজনে এসোপামান ভাত দি গুচি গ'ল। আচৰিত হ'লোঁ, ইয়াকে সপোনহে আছিল নেকি? দুচকুৰ সৰি পৰিছিল বেদনাৰ অশ্ৰু। অ' প্ৰিয়া, আকৌ ঘূৰি আহাচোন, চোৱাহেচোন মোৰ মনৰ মাজৰ কুঁহিপাতবোৰ, তাত আজিও তুমি ফুলি আছা। মোৰ সপোনৰ পদূলিতে ৰ'দালিৰ চুমাতিলৈ জোনাকী গালেৰে প্ৰেমৰ অজুৰ পখিলা মেলি দিলা। মাটিত যেন ঢলি পৰিলে সি উশাহবোৰ স্তব্ধ হৈ গ'ল। মানুহবোৰ দৌৰি আহিছে তাৰ ওচৰলৈ, কিন্তু কিন্তু সি আৰু নাই। গুচি গ'ল জোনাকীজনীৰ কোলাত সপোন প্ৰিয়াৰ লগত খেলিবলৈ। ধন্যবাদ।